হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু ৰুমি জাখল। ৰুমি জাখল চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ বিৰাটে এটা হেল্ডি কেকৰ ৰেচিপি। হেল্ডি এইকাৰণেই কৈছোঁ কাৰণ মই কেকটোত ময়দা ব্যৱহাৰ নাই কৰা। আচলতে ময়দাটোক মই আনহেল্ডি বুলিও ক'ব বিচৰা নাই, কিন্তু ময়দাটোতকৈ আমি আটাটোক বেছি হেল্ডি বুলি ভাবোঁ নহয় জানো। হয়, মই আজি আটাৰে এটা কেক বনাবলৈ লৈছোঁ য'ত মই চেনি আৰু কণী ব্যৱহাৰ নাই কৰা। গতিকে কেনেকৈনো বনাইছোঁ ভিডিঅ'টো শেষলৈকে চাব, খাবলৈ খুবেই টেষ্টি হয় আৰু এটা হেল্ডি ৰেচিপি হয়। আৰু আপোনাৰ ঘৰত যদি কোনো ডায়েবেটিছ পেচেণ্ট আছে তেখেতলোকৰ বাবেও খুবেই ভাল, কাৰণ তেওঁলোকেও এইটো কেক খাব পাৰিব। গতিকে পলম নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক। কেকটো বনাবৰ বাবে প্ৰথমে মই এটা মিক্সিং বাউল লৈ লৈছোঁ আৰু ইয়াতে মই একাপৰ জোখেৰে গুড় লৈ লৈছোঁ। চেনি সলনি মই ইয়াত গুড় ব্যৱহাৰ কৰিম আৰু গুড়খিনি খুব মিহিকৈ কুটা আছে, যিমান পাৰে মিহি কৰি ল'ব। আধা কাপ লৈছোঁ ইয়াতে দৈ আৰু 1/4 কাপ লৈছোঁ ৰিফাইণ্ড তেল। এতিয়া গোটেইখিনিকে ভালদৰে মিক্স কৰি ল'ম। লগতে মই ইয়াতে আধা চামুচ লৈ লৈছোঁ ভেনিলা এচেন্স। ভেনিলা এচেন্স নাথাকিলে আপোনালোকে ইলাচি পাউডাৰো ল'ব পাৰে। আৰু এতিয়া গুড়খিনি একেবাৰে গলি যোৱালৈকে ভালদৰে গোটেইখিনিকে মিক্স কৰি ল'ব লাগিব। অলপ সময় লয়, গুড়খিনি একেবাৰে মিহিকৈ কুটিলে সোনকালে হৈ যায়, কিন্তু যদি অলপ গোটা হৈ থাকে তেতিয়াহ'লে টাইম লয়। মোৰ অলপ গোটা আছিলে গতিকে মই ইলেক্ট্ৰিক ব্লেণ্ডাৰ দিয়ে মাৰি দিলোঁ সোনকালে হ'বৰ কাৰণে। আপোনালোকে একেবাৰে মিহিকৈ কুটি ল'ব। আৰু এইখিনি মিলাই হোৱাৰ পাছত এতিয়া মই এখন চালনী লৈ লৈছোঁ আৰু চালনীখনতে মই 1.5 কাপ ইয়াতে আটা দিছোঁ। লগতে দিছোঁ 1 টিস্পুন বেকিং পাউডাৰ আৰু 1/2 টিস্পুন ইয়াতে মই বেকিং চ'ডা দিছোঁ। এতিয়া গোটেইখিনিকে ভালদৰে চালি ল'ম আৰু চালি হোৱাৰ পাছত এতিয়া এইখিনি কাট এণ্ড ফ'ল্ড প্ৰচেছত ভালদৰে মিক্স কৰি ল'ম। মিক্স কৰোঁতে চাব অলপ ডাঠ হৈ যাব পাৰে বেটাৰটো, মোৰো ডাঠ হৈছে। তো মই ইয়াতে অলপ অলপকৈ পানী দি পেলাই বেটাৰটোৰ কনচিষ্টেঞ্চিটো মিলাই লৈছোঁ। ইয়াতে পানী নিদি আপোনালোকে গাখীৰ ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই ইয়াতে পানীয়ে ব্যৱহাৰ কৰিছোঁ। পানীখিনি একেবাৰতে ঢালি দিয়া নাই, অলপ অলপকৈ দি দি ইয়াৰ কনচিষ্টেঞ্চিটো মিলাইছোঁ। আৰু যেতিয়া কেকৰ বেটাৰটোৰ সমান কনচিষ্টেঞ্চিটো আহি গ'ল তাৰপিছত মই পানী দিবলৈ, পানী আৰু নাই দিয়া ইয়াত। এতিয়া মোৰ ধুনীয়া হৈ গ'ল এইটো কেক। টিনটো মই আগতেই গ্রিজ কৰি ৰাখিছিলোঁ। কেক টিন কেনেকৈ গ্রিজ কৰিব লাগে এইটো মোৰ প্ৰতিটো ভিডিঅ'তে দেখুৱাই আছে, গতিকে আপোনালোকে আগৰ ভিডিঅ'বোৰ চালেও গম পাব। এতিয়া টিনটোত মই গোটেই বেটাৰখিনি ভালদৰে দি লৈছোঁ। মই ইয়াতে লুফ টিন ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ইচ্ছা কৰিলে বেলেগ শ্বেপৰ কেক টিনো ব্যৱহাৰ কৰিব পাৰে। গোটেইখিনি দিয়া হোৱাৰ পাছত ভালদৰে ওপৰৰ পৰা মিলাই দিছোঁ অলপ। এবাৰ টেপ কৰি দিম যাতে এয়াৰ বাবলছ কিবা যদি থাকে ভিতৰত সেইখিনিও আহি ওলাই যায়। আৰু মই কাটি ৰাখিছিলোঁ ড্ৰাই ফ্ৰুটছ, ইয়াত বাদাম, কাজু আৰু কিচমিচ, আপোনালোকে ইচ্ছা কৰিলে যিকোনো দিব পাৰে। এতিয়া ওপৰৰ পৰা মই এইখিনি এনেকৈ দি দিছোঁ। এইটো আপোনালোকে বেটাৰটো মই বনাওঁতে তাতো মিক্স কৰি দিব পাৰে, মই কিন্তু ওপৰৰ পৰাহে দিছোঁ দেখিবলৈ ভাল লাগিবৰ কাৰণে। আৰু এইফালে মই এটা কেৰাহী গৰম হ'বলৈ দিছিলোঁ। কেৰাহীটো গৰম হোৱাৰ পাছত ইয়াতে মই এখন ষ্টীলৰ সৰু প্লেট লুটিয়াই দিছোঁ এনেকৈ, আপোনালোকে ইচ্ছা কৰিলে যিকোনো ৰেক দিব পাৰে। আৰু এতিয়া তাৰ ওপৰতে মই কেক টিনটো বহাই গেছৰ ফ্লেমটো একেবাৰে শ্ল' কৰি ভালকৈ ঢাকন লগাই দিছোঁ যাতে ভিতৰৰ ভাপটো বাহিৰ হ'ব নোৱাৰে। আৰু এনেকৈ মই 45-50 মিনিটমান সময় ৰাখি দিম আৰু মাজতে এবাৰ চেক কৰি ল'ম। কিন্তু 45 মিনিটৰ পাছত মই এয়া এবাৰ চেক কৰিবলৈ লৈছোঁ। কেকটো প্ৰায় সিজিছে কিন্তু মাজৰখিনি অকণমান কোমল নিচিনা দেখিছোঁ মই। ছাইডটো সিজি গৈছে ধুনীয়াকৈ কিন্তু মাজৰটো অকণমান কোমল আছে, গতিকে আৰু 5-10 মিনিটমান মই ৰাখি দিম। আৰু 10 মিনিট ৰখাৰ পাছত মই গেছটো অফ কৰি দিছিলোঁ আৰু কেকটো সম্পূৰ্ণ ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছিলোঁ। এতিয়া কেকটো ঠাণ্ডা হোৱাৰ পাছত মই ডিমোল্ড কৰিবলৈ লৈছোঁ। প্ৰথমে ছাইডটো এৰাই লৈছোঁ এনেকৈ। কেকটো সিজোঁতে মোৰ 55 মিনিটমান লাগিলে, হয়তো কাৰোবাৰ নালাগিব পাৰে, সোনকালেও হৈ যাব পাৰে বা অলপ বেছি সময়ো ল'ব পাৰে, সেইকাৰণে মাজতে এবাৰ চেক কৰি ল'ব। আৰু এয়া চাওক ইমান ধুনীয়াকৈ ক্লিন হৈ ওলাই আহিছে মল্ডটোৰ পৰা কেকটো, আৰু ইমান ধুনীয়া ফুলিছে। ছাইডটো চাওক কিমান ধুনীয়া হৈছে, বহুত ধুনীয়া হৈছে কেকটো দেখিবলৈ, আৰু খাবলৈ সঁচাকৈ বহুতেই ভাল হৈছিলে। এতিয়া মই আপোনালোকক কেকটো কাটি দেখাওঁ ভিতৰখিনিও কেকটোৰ কিমান ধুনীয়া হৈছে। কেকটো যে বিৰাটেই ছফ্ট হৈছে আৰু ভিতৰখিনি বৰ ধুনীয়াকৈ সিজিছে, একদম জালি জালি নিচিনা এটা টেক্সাৰ আহিছে ভিতৰখিনিত। মই এপিচ আপোনালোকক উলিয়াই দেখাইছোঁ, এয়া চাওক ইমানেই ধুনীয়া হৈছে কেকটো দেখিবলৈ। আৰু ভিতৰখিনি এবাৰ ভাঙি দেখাইছোঁ, এয়া চাওক ইমান ধুনীয়াকৈ সিজিছে, বহুত ভাল হয় কেকটো খাবলৈও। গতিকে এবাৰ নিশ্চয় ট্ৰাই কৰক আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।
চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদি ভাল পায় তেন্তে লাইক কৰিব আৰু কমেণ্ট কৰিও জনাব, আপোনাৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিব, আৰু যদি বেয়া পায় তেতিয়াও মোক কমেণ্ট কৰি জনাব যে কিয় বেয়া পাইছে। যিসকল ভিউৱাৰ্ছ মোৰ চেনেলটোত আজি প্ৰথমবাৰ আহিছে তেওঁলোকৰ বাবে এটা ৰিকুৱেষ্ট কৰিছোঁ, অতি সোনকালে মোক ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। তেনেকুৱা কৰিলে মোৰ আহিবলগীয়া সকলোখিনি ন'টিফিকেশ্যন আপুনি আগতে পাই যাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আকৌ এবাৰ ধন্যবাদ। নতুন আৰু ভিডিঅ'লৈ আকৌ আহিম আপোনালোকৰ মাজলৈ। আজিলৈ আহিছোঁ তেন্তে, নমস্কাৰ।